নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত দ্বিতীয়খন এদিনীয়া মেটচ অনুষ্ঠিত হৈ যায় য'ত নেকি ভাৰত পৰাস্ত হয়। খেলখনত হাৰ্দিক পাণ্ডিয়াই অধিনায়কত্ব কৰা দেখা গৈছিলে, না ৰোহিত শৰ্মা না বিৰাট কোহলি কোনো এজনে খেলা নাছিলে। গতিকে সেইটো আচৰিত ধৰণৰ এটা কথা আছিলে খেলখনৰ ক্ষেত্ৰত। গোটেই যদি ভাৰতৰ প্লেয়িং ইলেভেন চাই তাত আপোনালোকে দেখিবলৈ পাব যে সঞ্জু ছেমছনক খেলিবলৈ দিয়া হৈছিলে এইখন খেলৰ ক্ষেত্ৰত। আৰু যদি আপোনালোকে চাবলৈ যায় অক্ষৰ পেটেলেও এখন খেল খেলিছিলে বিৰাট কোহলি আৰু ৰোহিত শৰ্মাৰ ঠাইত। বিৰাট কোহলি আৰু ৰোহিত শৰ্মাই নেখেলাটো আচৰিত কৰি দিয়া সিদ্ধান্ত আৰু ইয়াকে লৈ পেলাই বৰ্তমান সময়ত সৰ্বত্ৰে চৰ্চা হৈছে। খেলখনৰ কথা ক'বলৈ গ'লে ভাৰতে বেটিং কৰি প্ৰথমতে ভাল ষ্টাৰ্টেই দিছিলে। গিল আৰু ঈশান কিশনে ভালেই খেলিছিলে, কিন্তু এটা উইকেট যেতিয়া গ'ল তাৰ পাছৰ পৰা উইকেটৰ লানি লাগি গ'ল আৰু টীম ইণ্ডিয়া 181 ৰানতে অল উইকেট হৈ পৰিলে। না সূৰ্যকুমাৰ যাদৱ চলিলে, না সঞ্জু ছেমছন চলিলে। গতিকে ভাৰতৰ যদি আপোনালোকে স্ক'ৰ কাৰ্ডখন চাই সৰ্বাধিক কিষাণে 55 আৰু গিলে 34 ৰান কৰিছিলে। বাকী ইমান বিশেষ ৰান আপোনালোকে ইয়াত দেখিবলৈ নাপায়, 30ৰ ঘৰে চুবলৈ সক্ষম হোৱা নাই বাকীসকলে। পিটছখন বেটিঙৰ কাৰণে টান আছিল, তাত অলপ টিকি খেলাটো গুৰুত্বপূৰ্ণ আছিল, টিকি খেলাটো জৰুৰী আছিল, কিন্তু সেইটো আমি হোৱা দেখা নাপালোঁ। ৱেষ্ট ইণ্ডিজৰ বলাৰসকলৰ প্ৰদৰ্শন বহুত বেছিয়ে ভাল হৈছে বুলি ক'ব লাগিব। তেওঁলোকৰ দৃষ্টিভংগীৰ পৰা চাবলৈ গ'লে মতিয়ে 3টা উইকেট, জোচেফে 2টা, শেফাৰ্ডে 3টা, কাৰিয়াহে 1টা আৰু চিলছে 1টা উইকেট দখল কৰিবলৈ সক্ষম হয়। আৰু ৱেষ্ট ইণ্ডিজৰ চাই হোপ সদায় ইণ্ডিয়াৰ বিৰুদ্ধে তেখেতে ভাল খেলে। এইখন খেলতো তেখেতে 63 ৰানৰ অৱদান দিয়ে। কিছি কাৰ্থিয়া 48, নতুনকৈ অহা প্লেয়াৰ ভাল খেলিছে। কাৰ্ল মাইৰাছে 36 আৰু ব্ৰেণ্ডন কিঙে 15 ৰানৰ অৱদান দিয়ে। তেওঁলোকে 36.4 অভাৰত 4টা উইকেটৰ লোকচানত এই টাৰ্গেটটো অতিক্ৰম কৰি 1-1 সমতা স্থাপন কৰে এই ছিৰিজটোত। এদিনীয়া ছিৰিজৰ শেষৰখন খেল অৰ্থাৎ ফাইনেলখন আছে 1 আগষ্টত। গতিকে চাবলগীয়া হ'ব এইখন খেলত ভাৰতে কেনেকুৱা ধৰণৰ প্লেয়িং ইলেভেন নমায়। ৰোহিত শৰ্মা আৰু বিৰাট কোহলি এইখন খেলত খেলাটো অতিকৈ গুৰুত্বপূৰ্ণ। বাকী যি কি নহওক, ভাৰতৰ এদিনীয়া খেলটো ভাল হোৱা নাই। আশা কৰোঁ অনাগত যিবিলাক খেল আছে, এছিয়া কাপ হওক, অষ্ট্ৰেলিয়াৰ লগত খেল হওক, বা নেক্সট খেলখনেই নহওক কিয়, তাত ইণ্ডিয়া ভাল প্ৰদৰ্শন কৰক। ভালদৰে ইণ্ডিয়াৰ যিটো এদিনীয়াৰ ফৰ্ম সেইটো ঘূৰি আহক, তাকে আমি আশা কৰি এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি দিব। তেতিয়ালৈকে ধন্যবাদ।